নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। হয়তো প্ৰথমবাৰলৈ অসমত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। অসম বন্ধৰ আহ্বান জনোৱা 6 জনগোষ্ঠীয় সংগঠনক এই মুহূৰ্তত অসম আৰক্ষীয়ে সকীয়াই দিছে। হয় বন্ধ আপোনালোকে প্ৰত্যাহাৰ কৰক, নহ'লে ৰাজপথত ওলালে আপোনালোকক আমি গ্ৰেপ্তাৰ কৰিম। বন্ধৰ সমৰ্থনৰ ৰাজপথত নামিলেই গ্ৰেপ্তাৰ কৰা হ'ব প্ৰতিবাদকাৰীক। এই মুহূৰ্তত অসম আৰক্ষীয়ে বন্ধ ঘোষণা কৰা সংগঠনক সকীয়নি প্ৰদান কৰিছে। বন্ধৰ আহ্বান উঠাই ল'বলৈ 6 জনগোষ্ঠীয় সংগঠনক সকীয়নি দিছে এই মুহূৰ্তত অসম আৰক্ষীয়ে। এক নিৰ্দেশনাৰ জৰিয়তে অসম আৰক্ষীয়ে 6 জনগোষ্ঠীয় যি যৌথ মঞ্চ আছে তেওঁলোকক এই সকীয়নি এই মুহূৰ্তত প্ৰদান কৰিছে। অহা 15 নৱেম্বৰত অসম বন্ধৰ আহ্বান দিছিল আৰু সেই বন্ধ প্ৰত্যাহাৰ কৰাৰ এই মুহূৰ্তত নিৰ্দেশ দিছে আৰক্ষীয়ে। বন্ধ আপোনালোকে প্ৰত্যাহাৰ কৰক, 6 জনগোষ্ঠীয় যৌথ মঞ্চ এই বন্ধৰ আহ্বান জনাইছিল। আৰক্ষীৰ ফালৰ পৰা স্পষ্ট ভাষাত কোৱা হৈছে এই বন্ধৰ আহ্বান সম্পূৰ্ণ বেআইনী। বেআইনী আখ্যা দিছে অসম আৰক্ষীয়ে। বন্ধৰ কোনো অনুমতি দিয়া হোৱা নাই বুলি ঘোষণা কৰিছে আৰক্ষীয়ে। ন্যায়ালয়ৰ নিৰ্দেশনা মানি চলিবলৈ আহ্বান বন্ধ সমৰ্থনকাৰীক। ন্যায়ালয়ে ইতিমধ্যে বন্ধক বেআইনী ঘোষণা কৰি থৈছে। বন্ধৰ নামত যদি কিবা কাৰণত ৰাজহুৱা সা সম্পত্তি ক্ষতি হয় তেন্তে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব, ক্ষতিপূৰণ দিব লাগিব, সংগঠনে গ্ৰেপ্তাৰ হ'ব। অহা 15 নৱেম্বৰত 6 জনগোষ্ঠীয় সংগঠনৰ যৌথ মঞ্চই অসম বন্ধৰ ঘোষণা কৰিছিল। কেইবাটাও দাবী আছিল। 12 ঘণ্টীয়া বন্ধ ঘোষণা কৰা হৈছিল পুৱা 5 বজাৰ পৰা সন্ধিয়া 5 বজালৈ। এই মুহূৰ্তত এয়া নিৰ্দেশনা য'ত স্পষ্টভাৱত ঘোষণা কৰা এই বন্ধ উইথড্ৰ কৰিবলৈ আহ্বান জনাইছে। ইউ আৰ হিয়াৰ বাই অৰ্ডাৰ টু উইথড্ৰ দ্য বন্ধ কল এণ্ড কোঅপাৰেট দ্য মেইনটেইনিং পিচ। হয়তো প্ৰথমবাৰলৈ অসম আৰক্ষীয়ে বন্ধৰ বিৰুদ্ধে এনে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। অসমক বন্ধ ৰাজ্য হিচাপেই জনা যায়, কিন্তু হয়তো এতিয়াৰ পৰা বন্ধ ঘোষণা কৰিব নোৱাৰিব।